নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ চাকৰি পুনৰ 78টাকৈ পদ মুকলি হৈছে। ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰে। মাহিলী দৰমহা 35,000 টকা পৰ্যন্ত আছে আৰু ইয়াৰ অনলাইন আবেদন লোৱা হ'ব 27 নৱেম্বৰ 2019ৰ পৰা। তো ভেকেঞ্চিটো ক'ৰ পৰা আহিছে, কি কি কোৱালিফিকেশ্যন বিচাৰিছে, সকলোখিনি ভিডিঅ'টোত আপোনালোকে কম সময়তে গম পাব। প্ৰথমতে ভিডিঅ'টো নিশ্চয় লাইক কৰিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে এই এক্সামটো ৰিটুন টেষ্টৰ কাৰণে এইখন কিতাপ কিনিব পাৰে। ইয়াতে জি কে, মেথছ, ৰিজনিং, ইংলিছ সকলো চিলেবাছ কভাৰ কৰা আছে। ডেছক্ৰিপশ্যনত লিংকত পাই যাব। 450 টকা বৰ্তমান দাম চলি আছে। অনলাইন কিনিলে সোনকালে এখন অৰ্ডাৰ কৰি ল'ব। তো আমাৰ অফিচিয়েল ৱেবছাইটলৈকে আহিব আৰু ইয়াতে এডভাৰ্টাইজমেণ্টটো আপোনালোকে চাব পাৰিব। এই ভেকেঞ্চিটো আহিছে আসাম ষ্টেট ৰুৰেল লিভলিহুড মিছন ছ'চাইটিৰ ফালৰ পৰা। মুঠ 78টা পোষ্ট আছে আৰু ইয়াৰ লাষ্ট ডেট হৈছে 9 ডিচেম্বৰ 2019। চাওক, অসমৰ সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব। প্ৰথম পোষ্টটো হৈছে প্ৰজেক্ট মেনেজাৰ, তাৰপাছত আছে প্ৰজেক্ট মেনেজাৰ এফ আই, তাৰপাছত আছে প্ৰজেক্ট এক্সিকিউটিভ এইচ আৰ আৰু প্ৰজেক্ট এছিষ্টেণ্ট আছে স্কিলছ। একাউণ্টছ এছিষ্টেণ্টৰ পোষ্ট আছে 2টা, ডিষ্ট্ৰিক্ট প্ৰজেক্ট মেনেজাৰৰ পোষ্ট আছে আৰু ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্টৰ পোষ্ট আছে, তাৰপাছত আছে ডিষ্ট্ৰিক্ট এম আই এছ মেনেজাৰ 6টা পোষ্ট আছে, ব্লক প্ৰজেক্ট মেনেজাৰৰ 3টা পোষ্ট আছে, ব্লক কৰ্ডিনেটৰ আটাইতকৈ বেছি পোষ্ট আছে, প্ৰায় 45টা পোষ্ট আছে আৰু লাষ্ট পোষ্টটো হৈছে এম আই এছ এছিষ্টেণ্ট কম একাউণ্টেণ্ট, ইয়াতে 16টা পোষ্ট আছে। তো আপোনালোকে প্ৰথমতে অনলাইন এপ্লাই কৰি ল'ব লাগিব। তাৰোপৰি ইয়াতে এডভাৰ্টাইজমেণ্টত কৈছে যে পুনৰ আপোনালোকে অফলাইন এপ্লাইও কৰিব লাগিব। তো এই এড্ৰেছটোলৈকে আপোনালোকে আপোনালোকৰ হাৰ্ড কপিবিলাক, জেৰক্স কপিবিলাক পঠিয়াই দিব লাগিব এপ্লিকেশ্যন ফৰ্মসহ। আৰু চাওক, ইয়াতে অন্য এটি কথাও কৈছে যে আপোনালোকে এইকেইটা গ্ৰুপৰ পোষ্টৰ ভিতৰত মাত্ৰ এটা গ্ৰুপৰ পোষ্টৰ কাৰণেহে এপ্লাই কৰিব পাৰিব। 4টা গ্ৰুপ দিছে, তো ইয়াৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। তো এপ্লাই কৰাৰ লিংকটো মই ইয়াতে দি দিছোঁ। 27 তাৰিখে এইটো লিংক অ'পেন হ'ব, আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু অফিচিয়েল এডভাৰ্টাইজমেণ্টটো ইয়াৰ পৰা আপোনালোকে ডাউনলোড কৰি চাই ল'ব পাৰে। এইটো অফিচিয়েল এডভাৰ্টাইজমেণ্ট, অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান, আসাম ষ্টেট ৰুৰেল লিভলিহুড মিছন। তো চাওক, ইয়াতে এতিয়া কোৱালিফিকেশ্যনবিলাক আপোনালোকে চাই লওক। প্ৰথম পোষ্টৰ কাৰণে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী, দ্বিতীয়টোৰ কাৰণে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী, তৃতীয়টোৰ কাৰণে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন হিউমেন ৰিচোৰ্চ। তো তাৰ পাছত আছে অন্য পোষ্টবিলাকৰ বিষয়ে চাওক। প্ৰায়বিলাক পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী আৰু গ্ৰেজুৱেট ডিগ্ৰীয়ে লাগে। যিকেইটা ব্লক কোৰ্ডিনেটৰ পোষ্ট আছে 45টা, ইয়াৰ কাৰণে মাথো গ্ৰেজুৱেট হ'লেও হ'ব। তো তাৰপাছত এম আই এছ এছিষ্টেণ্ট কম একাউণ্টেণ্টৰ কাৰণে গ্ৰেজুৱেট বি চি এ বা বি কম হ'ব লাগিব, লগতে আপোনাৰ কম্পিউটাৰ নলেজ থাকিব লাগিব আৰু প্ৰত্যেক পোষ্টতে এটা বিশেষ এক্সপিৰিয়েঞ্চ বিচাৰিছে। 1 ইয়াৰ পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট ছেক্টৰ। তো এই ধৰণৰ যদি অভিজ্ঞতা আছে আপোনালোকৰ, তেনেহ'লে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব। প্ৰত্যেকটো পোষ্টতে এক্সপিৰিয়েঞ্চৰ কথা কৈছে। যিখিনি বন্ধু বান্ধৱীৰ এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ এপ্লাই কৰাৰ কাৰণে অকণমান সুবিধা হ'ব। তো ভিডিঅ'টো লাইক শ্বেয়াৰ নিশ্চয় কৰিব আপোনালোকে। ধন্যবাদ।